অহা 5 জানুৱাৰীত গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া ভাৰত শ্ৰীলংকাৰ আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টিৰ বাবে অসমৰ ৰাইজৰ লগতে বিভিন্ন দল সংগঠনৰ পৰা সহায় সহযোগিতা বিচাৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। খেলৰ মাধ্যমেৰে ৰাজ্যত শান্তি আৰু প্ৰগতিৰ বাৰ্তা বিলাবলৈ ৰাজ্যৰ সকলো শ্ৰেণীৰ লোক তথা দল সংগঠনক আহ্বান মুখ্যমন্ত্ৰী। আজিৰ পৰা আৰম্ভ হোৱা টিজি বৰুৱা ফৰ্ণি টি টুৱেণ্টি মিডিয়া ক্ৰিকেট প্ৰতিযোগিতা উদ্বোধন কৰি এই মন্তব্য কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। টুৰ্ণামেণ্টৰ উদ্বোধনী অনুষ্ঠানত অংশ লৈ মুখ্যমন্ত্ৰীয়ে নিজে খেলপথাৰত নামি বেটিং কৰি অনুপ্ৰাণিত কৰে খেলুৱৈ তথা উদ্যোক্তাসকলক। মিডিয়া ক্ৰিকেট টুৰ্ণামেণ্ট শুভ উদ্বোধন কৰা হ'ল। মই আশা ৰাখিছোঁ আমাৰ মিডিয়া ফেটাৰনিটিত থকা বন্ধুসকলে এই টুৰ্ণামেণ্টত খেলুৱৈসুলভ মানসিকতাৰে খেলি এই টুৰ্ণামেণ্টৰ জনপ্ৰিয়তা বৃদ্ধি কৰিব আৰু এই খেল চাই হাজাৰজনে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা 68 লক্ষ পৰিয়ালৰ সতি সন্ততিয়ে নিশ্চিতভাৱে এই খেলক উপভোগ কৰিব আৰু ইয়াৰ উপৰি ইয়াৰ পৰাই তেখেতসকলে অনুপ্ৰেৰণা বুটলিব আৰু হাজাৰজন আগন্তুক দিনত খেলুৱৈ আগন্তুক দিনত আমাৰ সমাজৰ বাবে ৰাষ্ট্ৰৰ বাবে তেখেতসকলে খেলাৰ নিমিত্তে প্ৰয়াস কৰিব। মই সকলোকে আন্তৰিকতাৰে শ্ৰদ্ধা সহকাৰে আহ্বান জনাইছোঁ, ক্ৰীড়াৰ যোগেদি আমি অসমক ভাৰতবৰ্ষৰ বুকুত এখন শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ আমাৰ সকলো সম্ভাৱনা সম্পদ শক্তি আছে। গতিকে মই ভাবোঁ সকলো পক্ষই যদি এই ক্ষেত্ৰত ইতিবাচক দৃষ্টিভংগীৰে সঁহাৰি জনায় নহয়, আজি যেনেকৈ আপোনালোকে খেলিছে, আজি মিডিয়া ক্ৰিকেট ইয়াত অনুষ্ঠিত হৈছে, আপোনালোকে মিডিয়া ফেটাৰনিটিয়ে কিয় এই খেল আয়োজন কৰিছে, এইবাবেই কৰিছে যে আপোনালোকে জানে খেলৰ যোগেদি সমাজত শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব গঢ় দিয়াটো সম্ভৱ আৰু খেলৰ যোগেদি যিকোনো এজন ব্যক্তি সুস্বাস্থ্য অধিকাৰী হ'ব পাৰে, ভাল স্বভাৱৰ অধিকাৰী হ'ব পাৰে আৰু যে এজন আদৰ্শ নাগৰিক হিচাপে নিজক প্ৰতিষ্ঠা কৰাৰ বাবে প্ৰয়াস কৰিব পাৰে। গতিকে খেলৰ মহানতা সকলোৱে গভীৰভাৱে উপলব্ধি কৰাটো মই বিচাৰোঁ আৰু আপোনালোকে জানে আজি আপোনালোকে ক্ৰিকেট ইয়াত টুৰ্ণামেণ্ট আৰম্ভ কৰিছে, ঠিক তেনেধৰণে আগন্তুক দিনত ইণ্ডিয়া শ্ৰীলংকাৰ যি টি টুৱেণ্টি ইয়াত ক্ৰিকেট অনুষ্ঠিত হ'ব, এই ক্ষেত্ৰত আপোনালোক সকলোৰে অসমৰ ৰাইজৰ মিডিয়া জগতৰ সকলোৰে দল সংগঠনৰ আমি আন্তৰিকতা সহযোগিতা বিচাৰিছোঁ।